নমস্কাৰ বন্ধুসকল, আমাৰ চেনেল ট্ৰেভেলিং চ'ললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। বন্ধু, আজি মই আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে এনেকুৱা এখন প্ৰসিদ্ধ প্ৰাচীন ঠাইলৈ লৈ যাম যিখন নেকি অমৃতসৰ চহৰৰ পৰা 11 কিলোমিটাৰ দূৰত অৱস্থিত, যাক শ্ৰী ৰামতীৰ্থ মন্দিৰ বুলি জনা যায়, যিখন নেকি ভগৱান শ্ৰী বাল্মীকিৰ প্ৰাচীন আশ্ৰম। মান্যতা অনুসৰি মাতা সীতা দেৱী ভগৱান শ্ৰী ৰামচন্দ্ৰ এৰি দিয়াৰ পিছত ইয়াতে আশ্ৰয় লৈছিল বুলি কোৱা হয়, আৰু মাতা সীতা দেৱীৰ জন্ম সন্তান লৱ কুশ ইয়াতে জন্ম হৈছিল বুলি কোৱা হয়। তথাপি সি বাল্মীকিৰ অধীনত অস্ত্ৰ শাস্ত্ৰবিদ্যাৰ প্ৰশিক্ষণ লৈছিল, আৰু যেতিয়া ভগৱান শ্ৰী ৰামচন্দ্ৰই অসমত যজ্ঞ ঘৰাই এৰি দিছিল, লৱ কুশ ইয়াতে বান্ধি থৈছিল বুলি কোৱা হয়। তো বলক বন্ধুসকল, আপোনালোকক লৈ যাওঁ এই ভিডিঅ'টোৰ মাধ্যমেৰে ৰামতীৰ্থ মন্দিৰলৈ।